নমস্কাৰ সকলোকে সুপ্ৰভাত জনালোঁ দেই আজি হেনো মই বাঁহৰ মিস্ত্ৰী আৰু আপোনালোকৰ ক'ৰবাত যদি ক'ৰবাত যোগালিৰ দৰকাৰ হয় বা ক'ৰবাত কিবা বাঁহৰ কাম কৰিবলগীয়া থাকে তেতিয়াহ'লে ক'ব পাৰিব দেই আগতীয়াকৈ উঠাটো জনাই থৈছোঁ কাৰণ কেলৈ ভিডিঅ'টো শেষলৈকে নাচায় আপোনালোকে সেইকাৰণে প্ৰথমে মানে মোৰ এডভাৰটাইজটো নিজে কৰি লৈছোঁ আৰু যদিহে আপোনালোকৰ মানে ক'ৰবাত বাঁহৰ কাম থাকে তেতিয়াহ'লে কিন্তু মোক কণ্টেক্ট কৰিবলৈ নাপাহৰিব দেই কমেণ্ট এটা কৰি দিলেও হ'ব আৰু এতিয়া আহো আচল কথালে আমাৰ কি হ'ল যোৱাকালি বতাহ বৰষুণ দিয়াৰ কাৰণে বস্তু এটা ভাগিলে এনেকুৱা এটা বস্তু ভাগিলে নহয় যিটো নেকি আমি মানে ভাল নকৰিলেই নোৱাৰিছোঁ মানে আৰু ইয়াত মানে কি হ'ল হাজিৰা মানুহ পাবলৈও টান হ'ল বৰ্তমান সময়ত মানে চবৰে কিবা নহয় কিবা এটাটো হৈছেই নিজৰ ঘৰত নিজেই কাম কৰিছে আৰু যিকেইটা বাকী আছে সেইকেইটাতো হাজিৰা কৰিব গুচি গৈছে আৰু বাকীতো আমাৰ মানুহবোৰে গম পায় মানে ইখন ঘৰত গৈ সিখন ঘৰ কিবা এটা কৰা মেলা সেইবোৰতো আজিকালি নায়েই নহয় জানো বাৰু আৰু আমিও কিবা এটা হ'লেতো তেনেকৈ ওলাই নাযাওঁ ঘপককৈ বাৰু কিবা এটা মানে নগ'লে নোহোৱা হ'লেহে যাওঁ নহয় জানিবা এইটো ইমান ডাঙৰ একো কথাই নহয় মানে দেই মই এনেইহে বকি আছোঁ আচলতে আমাৰ সৰু মূৰ্গৈ বস্তু এটা ভাগিলে যিটো বস্তু নেকি নবনালে নহয় তেনেকুৱা হৈ আছে সেইকাৰণে মই বাই আৰু দুজনীয়ে লাগি গ'লো সৰু সুৰা কামখিনি মানে কৰিব পাৰোঁ আচলতে মায়ে যেতিয়া ভাল হৈ আছিলে তেতিয়া জেওৰা মৰা হওক এনেকুৱা হাঁহ গঁড়াল হওক কুকুৰা গঁড়াল তেনেকুৱা ধৰণৰ কিবাকিবি মানে কামবোৰ আমাক আগতেই ট্ৰেইনিং দিয়াই থৈছে মানে সেইকাৰণে এই সৰু সুৰা কামবোৰ মানে কৰিবলৈ আমি ভয় নকৰোঁ আৰু খালি আৰু ৰাইজক নেদেখাওঁ নহ'লে ক'ব নোৱাৰোঁ বা বৰ কিবা কাম কৰি ৰাখিছে দেই বুলি ইমানখিনিও মানে শুনিবলৈ ভাল নালাগে ন সেইকাৰণে নেদেখাওঁ তাৰপিছত কি কৰিম আৰু এতিয়া মানে য'তে ত'তে গৈ মেলি ভিডিঅ' বনাব পৰাওতো মোৰ মানে সামৰ্থই নাই বুলি ক'ব লাগিব সামৰ্থ নাই মানে কি আৰু ওলাই যাবও নোৱাৰোঁ তেনেকৈ মালগতে লাগি থকা হয় আৰু যেতিয়া যাওঁ তেতিয়া আপোনালোককতো মাজে মাজে দিয়ে থাকোঁ ক'ৰবাত কিবা কিবি অকণমান ন অকণমান আৰু যি কি নহওক এতিয়া কামলৈ আহোঁ ন ইমানকৈ কথা পাতিক লৈ আমনি পায় নহয় ৰাইজে ক'ৰবাত সেইকাৰণে ক'লোঁ ইমান ধুনীয়াকৈ কামখিনি কৰি আছোঁ আপোনালোকে দেখিছেই নহয় জানো বা মোক কিন্তু কমেণ্ট নকৰিব দেই বৰ একেবাৰে কাম কৰি দেখাইছে বুলি বহুত বেয়াকৈ দুখ লাগিব কিন্তু যিমানখিনি পাৰিছোঁ সিমানখিনি কৈছোঁ আৰু আচলতে বাঁহখিনি মানে কাটি থৈছিলে আগতে মানুহজনে আহি পিনে পোনে কাটিছিলে কি মই আপোনালোকক কৈ আছোঁ দেই কিয় কাটিলে কাটি থোৱাৰ কাৰণে মানে বাকী কামখিনি আমি কৰিব পাৰিছোঁ এতিয়া মানে বেৰ এখন দিব লাগে বেই এখন ভাগি থাকিলে পতাহত আৰু বেৰখন কৰ হয় সেইটোও মই দেখাই দিম আপোনালোকে অকণমান পিছত দেই আৰু চাওকচোন একদম গুলি একদম মেচিনৰ নিচিনা কাম কৰিছোঁ ইমান স্পীডত কাম কৰা আপোনালোকে মানুহ ক'ত পাব নাপায় সেইকাৰণে কৈছোঁ যদিহে আপোনালোকৰ ক'ৰবাত কিবা দৰকাৰ হৈছে বনাবৰ কাৰণে তেতিয়াহ'লে মোক মাতক মই আহি যাওঁ এইফালে পূৰা বাঁহ চাহ কাটি মেলি ৰেডি কৰি দিলোঁ মানে এতিয়া সন্ধিয়া হৈ গ'ল ন সেইকাৰণে আৰু এতিয়া গাঁঠিবলৈ সময় নাই আৰু কাইলৈ ৰাতিপুৱাই লাগি যাম বাকী কামখিনি আৰু এইখিনি চাহ আকৌ এইখিনি চুটো বুলি এটা আমাৰ ইয়াত কাম কৰিবলৈ মানুহ আহিছিলে দেই আহিলে একদম এইখিনি কাটিলে মেলিলে আৰু অঁ বোলো একদম কমপ্লিট কৰি দিম বুলি পূৰা কি ধুনীয়া ডাইল দি মেলি গ'লগৈ নহয় যি গ'ল গ'ল আজিলৈকে নাই এইফালে বাঁহ পুৰণাই হৈ গ'ল আৰু এনেকৈ পৰি আছে সেই সিয়ে মানে বাঁহখিনি কাটি থৈ গৈছিলে সেইকাৰণে আজি মই পতাপত লাগি গ'লো আৰু মানে এতিয়া কথাটো এনেকুৱা হ'ল আৰু বাঁহৰ মিস্ত্ৰী আমাক বাঁহ দি গ'ল আৰু দেখাই দিছোঁ দেই আপোনালোকৰ এইখন বেৰ ভাগি থাকিলে আমাৰ মানে টিউবৱেলৰ যিখন বেৰ আছিলে বেৰখন পৰি থাকিলে যেন তেন কৰি থেকা চেকা দি মেলি ৰখাই থৈছোঁ আৰু সেইখন মানে নবনালে নহয় নহ'লেতো জানিছেই কি হ'ব